মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোৰ যোগেদি আমি অপজিট ৱৰ্ড শিকোঁ বলা ছবিৰ আছে, ছবিও চাবা তোমালোকে, আৰু লগতে আমি ইংৰাজীত অপজিট ৱৰ্ডখিনিও শিকিম। তোমালোকে ইয়াত দেখা পাইছা এই ছবি দুটা, এয়া কিহৰ ছবি? ডালৰ ছবি, হয়নে? গছৰ ডাল, আৰু গছৰ ডালক ইংৰাজীত কোৱা হয় ব্ৰাঞ্চ, ব্ৰাঞ্চ, বি আৰ এ এন চি এইচ, ব্ৰাঞ্চ মানে ডাল। ইয়াতো লিখা আছে চোৱা, ব্ৰাঞ্চ। চ' এইটো এটা ব্ৰাঞ্চ হয়, এইটো এটা ব্ৰাঞ্চ হয়, কিন্তু এই ব্ৰাঞ্চ বা ডাল দুটাৰ মাজত পাৰ্থক্য কি? এয়া এই ডালটো বা ব্ৰাঞ্চটো এই ব্ৰাঞ্চটোতকৈ দীঘল, নহয়নে? চ' দীঘলক কোৱা হয় লং, লং মানে দীঘল, আৰু চুটিক কোৱা হয় শ্বৰ্ট। চ' এইটো কি এনেকুৱা ব্ৰাঞ্চ? এইটো শ্বৰ্ট ব্ৰাঞ্চ, এ শ্বৰ্ট ব্ৰাঞ্চ, এডাল চুটি ডাল, আৰু এ লং ব্ৰাঞ্চ, এডাল দীঘল ডাল। নেক্সট চোৱা, নেক্সট ছবিটোৰ কিহৰ ছবি দিয়া আছে? মমৰ ছবি দিয়া হয়। মমক কোৱা হয় কেণ্ডেল, চি এ এন ডি এল ই, কেণ্ডেল, কেণ্ডেল মানে মম। এতিয়া তোমালোকে চোৱা, ইয়াত এই দুটা মমৰ মাজত পাৰ্থক্যটো কি? এই মমডাল দীঘল, হয়নে? দীঘলক কি কোৱা হয়? লং, আৰু এই মমডাল চুটি, চুটিক কোৱা হয় শ্বৰ্ট। আমি ওপৰত পালোঁ ইতিমধ্যে, এইটো শ্বৰ্ট ব্ৰাঞ্চ মানে চুটি, আৰু লং ব্ৰাঞ্চ মানে দীঘল। তো এইটো এটা দীঘল মম, চ' এ, এ মানে এটা, এ লং কেণ্ডেল, এটা দীঘল মম, এ শ্বৰ্ট কেণ্ডেল, এটা চুটি মম। নেক্সট চোৱা, নেক্সট ছবিত তোমালোকে কি দেখা পাইছা? ইয়াত দুজনী চৰাই দেখা পাইছা, আৰু এই দুজনী চৰাই একেই, নহয়নে? এই দুজনী কি চৰাই হয়? কপৌ চৰাই বা ডভ, ইংৰাজীত কোৱা হয় ডভ, ডি অ' ভি ই, ডভ মানে কপৌ চৰাই। আৰু ইয়াত এই দুজনী একেই, একেই কোৱা হয় ছেইম, ছেইম মানে একেই, এই দুজনী চৰাই একেই চৰাই, এজনীও কপৌ, এজনীও কপৌ, বা এজনী ডভ, এজনী ডভ। কিন্তু ইয়াত এই দুজনী চৰাই চোৱা, এইজনী হৈছে কপৌ চৰাই ডভ, আৰু এইজনী পাৰ চৰাই পিজন, পিজন বুলি কোৱা হয় পাৰ চৰাইক। চ' এই দুটা বেলেগ বেলেগ, গতিকে কোৱা হয় ইয়াক ডিফাৰেণ্ট, ডিফাৰেণ্ট মানে বেলেগ বেলেগ, আৰু ছেইম মানে একেই। নেক্সট ছবি চোৱা, ইয়াত তোমালোকে দুজন ব্যক্তি দেখা পাইছা, দুজন মানুহ দেখা পাইছা। মানুহক ইংৰাজীত কোৱা হয় মেন, এম এ এন, মেন মানে মানুহ। চোৱা, ইয়াতো লিখা আছে এম এ এন, মেন মানে মানুহ। এই মানুহজন শকত, নহয়নে? শকতক কোৱা হয় ফেট, এফ এ টি, ফেট, ফেট মানে শকত, আৰু এই মানুহজন ক্ষীণ, ক্ষীণক কোৱা হয় থিন, টি এইচ আই এন, থিন, থিন মানে হৈছে ক্ষীণ, আৰু ফেট মানে শকত, এ ফেট মেন মানে এজন শকত মানুহ, এ থিন মেন মানে এজন ক্ষীণ মানুহ। চ' আজি এই ছুটি ভিডিঅ'টোৰ যোগেদি আমি চাৰিটা কি শিকিলোঁ? অপজিট ৱৰ্ড বা বিপৰীত শব্দ আমি শিকিলোঁ, লগতে ছবিৰ জৰিয়তে আমি শিকিলোঁ। আশা কৰিছোঁ তোমালোকে বুজি পাইছা, লগতে আমি ছবিবোৰৰ নামবোৰ শিকিছোঁ, যেনে ব্ৰাঞ্চ, কেণ্ডেল, তাৰপিছতে ডভ, পিজন বা মেন, হয়নে? বা লং শ্বৰ্ট, এইবোৰ অপজিট হয়, বা শ্বৰ্ট লং, ছেইম ডিফাৰেণ্ট, বা ফেট থিন। চ' এই এই ধৰণে তোমালোকে অপজিট ৱৰ্ডবোৰ, তোমালোকৰ যিটো ভকেবুলাৰী আছে, শব্দ সম্ভাৰটো তোমালোকে তাক বহল কৰিব লাগিব। আশা কৰিছোঁ তোমালোকে সেইখিনি বুজি পাইছা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো কেনে পালা? ভাল লাগিলে লাইক এটা কৰি দিয়া, শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত, যাতে তেওঁলোকেও ভিডিঅ'টো পায়। আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থকা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা, যিহেতু এই চেনেলটো তোমালোকৰ সকলো বিষয়ৰ ভিডিঅ' নিয়মীয়াকৈ আগবঢ়াই থকা হয়। আৰু লগতে তোমালোকে মোৰ চেনেলটোৰ প্লেলিষ্ট ছেকশ্যন এবাৰ চেক কৰি চাব পাৰা, তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লেলিষ্ট ধুনীয়াকৈ কৰা আছে। তোমালোকে নিৰ্দিষ্ট বিষয়ৰ প্লেলিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই তাৰ পৰা আয়ত্ত কৰি ল'ব পাৰা। ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেণ্ট বা হোৱাটছআপ কৰি জনাবা। মোৰ হোৱাটছআপ নম্বৰ আছে 7086181134। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।